Hello friends, এটো পার্সেলটা আহিলে ৰাতিপুৱা মৰ্নিংতে এটো আপোনালোকক খুলাই নাই দেই আনবক্সিং কৰিম এটা দেখাও মানে কি আছে আৰ ভিতৰত এটো কিবা এটা আছে আৰ ভিতৰত দেই এটো ফাস্ট ক্ৰাইৰ পৰা লৈছো এটো কিটছৰ বস্তু 12 ইয়াৰ লাগে এ খুলি আছো এতিয়া কি ওলাব ইয়াৰ ভিতৰৰ পৰা কিমান আছিলে এইটা ওলালে দেই ভিতৰৰ পৰা এয়া কালাৰ এটা কেনেকুৱা লাগিছে একদম ছফ্ট পিংক কালাৰ লাইট পিংক হয় এইটো টিকলা টিকলা কাপোৰ কেনেকুৱা লাগিছে একে কালাৰ আহিলে কাপোৰ জনাব দেই বহুত ভাল মানে ফাৰ্ষ্ট কেয়াৰ বস্তু মানে তাৰ কাপোৰ সেইবোৰ ভালেই সেইটো টিকলা টিকলা কাপোৰ হৈ দিলা বাই বাই Thank you.